नमस्कार मैं देवाशीष और लो आई एट शेहतिया आपडेट प्रधानमंत्री कार्यालय प्रधानमंत्री मोदी शेहतिया सम्पत्तर परमाण राजक घोषणा कर घोषणा पी एम मोदी स्थावर सम्पत्तर विवरण दी कैसे दुहजार बस सन त्रिश जून लैक हाथ नगद धन हिसाब से एक हजार चार पंचाश टका आज प्रधानमंत्री मोदी सहित और बैंक एकाउंट जमार विवरण त्रिश जून दुहजार बस तारिखे एस बी आई गांधीनगर एन एस सी शाखार सहित पी एम मोदी बैंक बेलेन्स आ 338,173 টকা আৰু তেওঁৰ বেংক এফ ডি আৰ আৰু এম অ' ডি বেলেঞ্চ একেটা বেংকত 1,80,28,039 টকা আছিল বণ্ডত বিনিয়োগৰ বিৱৰণ দি কৈছে যে পি এমৰ 20,000 টকাৰ এল এন ডি ইনফ্ৰাষ্ট্ৰাকচাৰ বণ্ড সংৰক্ষণ কৰা আছে আৰু এন এছ এছ এল আই চিত বিৱৰণৰ ক্ষেত্ৰত কোৱা হৈছে যে 30 জুন 2020 তাৰিখলৈকে পি এমৰ 843,124 টকাৰ মূল্যৰ ৰাষ্ট্ৰীয় সঞ্চয় প্ৰমাণ পত্ৰ আৰু 150,957 টকাৰ জীৱন বীমা আঁচনি আছিল আৰু অলংকাৰ আৰু মূল্যৱান বস্তুৰ ক্ষেত্ৰত কোৱা হৈছে যে পি এম মোদীৰ 4 টুকুৰা সোণৰ ৰিং আছিল আৰু যাৰ ওজন আছিল প্ৰায় 45 গ্ৰাম আৰু এয়া আছিল 30 জুন 2020 তথ্য আৰু তেওঁলোকৰ আনুমানিক মূল্য আছিল সেই সময়ত 151,875 টকা আৰু স্থাৱৰ সম্পত্তিৰ মুঠ মূল্য হৈছে 1,57,63,618 টকা আৰু প্ৰধানমন্ত্ৰী মোদীৰ অস্থাৱৰ সম্পত্তিৰ বিৱৰণ দি কোৱা হৈছে যে আৱাসিক ভৱনৰ ক্ষেত্ৰত কোৱা হৈছে প্ৰধানমন্ত্ৰী মোদীৰ গুজৰাটৰ ছেক্টৰ 1ত প্ৰত্যং 401A আছে আৰু আন 3জন যুটীয়া মালিকৰ সৈতে প্ৰত্যেকৰে 25% সমান অংশ আছে প্লটটোত আৰু প্লটটোৰ মুঠ ক্ষেত্ৰফল হৈছে 3,531.45 বৰ্গ ফুট আৰু 130,488 টকাৰ সম্পত্তিৰ 25 অক্টোবৰ 2002 ক্ৰয় কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে আৰু ভূমিত 247,208 টকাৰ বিনিয়োগ কৰা হৈছে আৰু প্লটটো বৰ্তমান বজাৰ মূল্য প্ৰায় 1,10,00,000 টকা আৰু এয়া আছিল প্ৰধানমন্ত্ৰী মোদীৰ সম্পত্তিৰ সম্পৰ্কে শেহতীয়া আপডেট আৰু আপোনালোকে চাই আছিল আপডেট নাও অধিক খবৰৰ বাবে আপুনি লাইক কৰক আমাৰ ফেচবুক পেজ লগতে ছাবস্ক্ৰাইব কৰক আমাৰ ইউটিউব চেনেল ধন্যবাদ